আজি বাকি কিছুমান অলপমান মোস্ট ইম্পৰ্টেন্ট আৰু বহুত কমন যোনকেইটা ফাংচন হয় সেইকেইটা আমি চাওঁ সাপোজ কেইটামান আমি টাৰ্ম দিলো লেটস সে সেলস এখন ৰেন্ডম টেবল বনাইছো সেলস তোমাৰ সাপোজ মান্থ অফ এটা চলি আছে মাৰ্চ So March মাহত মই সাপোজ ইফালে কিমানখিনি সেল হল এটো ইয়া দিম এমাউন্ট 600 200 তাৰপিছত তোমাৰ হলো এপ্ৰিল ৰেন্ডম কিবা এটা আমি ডাটা হেয়া কৰি আছো সাপোজ 10 50 সাপোজ মই এটা সেলস ৰিপৰ্ট টাইপৰ বনাইছো ওপৰত মই যদি এটা মাৰ্জ কৰি দিও মাৰ্জ কৰি পেলাই অলপমান ভাল দেখা কৰিব নে মাৰ্জ কৰি এটা মই হেডিং এটা দি দিও ৰিপৰ্ট monthly level সেলস ৰিপৰ্ট কোনটো মান্থ আৰু এটা কোনটো এমাউন্ট কিমান এমাউন্টৰ আমি এইটো সেল কৰা গল সাপোজ এখিনি কৰিছো এতিয়া তোমাৰ ভাল লাগা নাই মোৰ তো ইয়াতে মই ধৰিলা বৰ্ডাৰ দিলো বৰ্ডাৰ সাইডত যদি মই ক্লিক কৰি দিও গুটেই এনেকুৱা কোড বৰ্ডাৰ দিব লাগে হেবোৰো লিখা যায় তো এটা মই সাপোজ গুটেই বৰ্ডাৰ লাগে মোক সব লাগে সো অল বৰ্ডাৰ্স মাৰ দিলো বা গুটেই যদি নালে মই অকল বাহিৰটো লাগে আউটসাইড বৰ্ডাৰ্স ঠিক আছে বাৰু এইটো হ'ব তাৰপিছত এইখিনি বোল্ড কৰি দিম অলপ ডাঙৰ কৰি দিও এটা বোল্ড কৰি দিও এতে এটা বেলেগ কালাৰ দিম সাপোজ yellow এটা বেলেগ কালাৰ দিম সাপোজ আমি দিম গ্ৰীন সো মাৰ্চ মাহত এইখিনি এপ্ৰিল মাহত এইখিনি এতিয়া মোক কিন্তু অটো সাম ফিচাৰছটো আসলে কি আসলে ক্লিক কৰি পেলাই আমি জাস্ট সিলেক্ট কৰি দিব লাগিব এইকেইটা ফৰ্মুলা যত গৈ প্ৰথমটো আকৌ এবাৰ চাও আমি অটো সামটো কাক কয় এটা ক্লিক কৰিলো এটা লগালগ এটা বক্স কেইটা সিলেক্ট হৈ গল কোন কেইটা লাগে তোমাক এই গুটেখিনি লাগে তো নিজে নিজে দেখিছা নে এটা ফাংশনটো ক্যালকুলেট কৰি লৈছে এটা যদি জুম কৰিছা জুম হোৱা নাই মুটা বাৰু দেখাটো পাই আছে চাগে এটা বক্স এটা ওলাই গৈছে তো মই জাস্ট ক্লিক কৰিলো যিকোনো যোনটো মানে বক্সত মোক দেখাব লাগে যে সাম দেখাব লাগে হেতুত মই জাস্ট ক্লিক কৰি পেলাই অটো সাম কৰি দিলো আৰু গুটেখিনি ইয়াতে সিলেক্ট কৰি দিলো নিজে নিজে লৈ লব এতিয়া মই বাহিৰত যদি ক্লিক কৰি দিও এই বক্সটো বেলেগ এটা সিলেক্ট হৈ গল সো সেইকাৰণে মোক সিলেকশন পাৰ্টটো এনেকুৱা তোমাৰ এটা লাইন কে আহি যায় তাৰমানে দ্যাট ইজ মিন্স এই ফাংশনটো এইখিনি বস্তু সিলেক্ট কৰি আছে তো যোনটো অটো সাম হয় অটো সামে এইখিনি বস্তুৰ পৰা ক্যালকুলেট কৰিব এটা যদি মই এইটো কালেক্ট কৰিব লাগে এন্টাৰ টিপি দিম আহি গল অটোমেটিক্যালি আকৌ এবাৰ কৈছো সাপোজ এই বক্সটো এই সেলটো এই মাৰ্চ মাহৰ গুটেইখিনি মোক টোটাল উলাব লাগে এটাটো টেকনিক আছে গুটেইখিনি মই সিলেক্ট কৰিলো অটোমেটিক্যালি তলত মই ৰাইট সাইডে উলাই গল সাম বুলি হেতুৱে মই সাপোজ ইয়াতে লিখি দিলো কিন্তু মই হেতু নালাগে মোক লাগে যে ইয়াৰ মই অটো সাম কৰিম তো ইয়াৰ অটো সামটো মোক এইটো সেলত লাগে আগৰ আমি কি কৰিছিলো ৰেন্ডমলি অটো সামে যত বহাই দি হেতুতে বহাই দিছিলো সাপোজ আমি সিলেক্ট কৰিলো অটো সাম টিপি দিলো তলত আহি গল এক্স্যাক্টলি মন কৰিছে না 350 তলত আহি গল এইটো কিন্তু মোক ইয়াতে নালাগে মোক লাগে যে এইটো সেলত লাগে বা সাপোজ মোক এইটো সেলত লাগে সো এইটো সেলত মই গৈ পেলাই যেটা সিলেক্ট হৈ থাকিব তেতিয়া আমি গৈ অটো সাম টিপিম এইটো অটো সাম বুলি আছে অটো সাম মানে অটোমেটিক্যালি এইটো সাম কৰি দিয়ে সাম মানে হৈছে প্লাস ক্লিক কৰিলো এটা ইয়াতে খুদিব কোন কেটা প্লাস কৰিবা তেতিয়া মই কম যে মোক এইকেটা প্লাস কৰিব লাগে এইটো নিজে নিজে এটা আহি যাব নাম্বাৰ কেটা B3 বুলি কৈছে তাৰমানে B এইটো B কলম third row B3 this is the value similarly B5 this is the value তো এই গুটেটো সিলেক্ট কৰি গল নিজে নিজে এন্টাৰ মাৰি দিম টোটালটো এটা আহি যাব সো মই ইয়াতে নালাগে এটা মই ইয়াতে যে মই সিলেক্ট বেলেগো বদলাও এটা সাপোজ মই 100 এর জায়গাত 500 যদি কৰি দিও এন্টাৰ কৰি দিয়া লগে লগে দেখিছানে এটা চেঞ্জ হৈ গল আকৌ এবাৰ চোৱা তুমি এটা নালাগে সাপোজ এই সেলটো চাই দিবা হা এটা মই দিম এটা টোটাল বুলি এইটো সেলত মোক টোটাল এটা লাগে টোটাল মাৰ্চ মাহৰ কাৰণে
So এই সেলটোত মোক লাগে গোটে মাৰ্চ মাহৰ টোটাল খিনি তো এটা মই ক্লিক সিলেক্ট কৰি পেলে অটো সামত ক্লিক কৰিম দেন আমি গোটেখিনি সিলেক্ট কৰিম দেন আইল প্ৰেছ এন্টাৰ এন্টাৰ মাৰি দিয়া লগে লগে গোটেখিনি টোটাল হৈ গ'ল 500 700 750 এতিয়া তোমাৰ কি হ'ব এই বস্তুটো ফৰ্মুলাৰ মানে সুবিধাটো কি এই যেতিয়া ডাটা বিলাক চেঞ্জ হ'ব তেতিয়া অটোমেটিক্যালি ক্যালকুলেশন পাৰ্টটো নিজে চেঞ্জ হৈ যাব যেনেকৈ এতিয়া 500 250 আছে মই এতিয়া 52 জায়গাত এটো মই 150 কৰি দিলো এন্টাৰ টিপিলো লগালগ এই টোটালটো ইয়াতে চেঞ্জ হৈ গ'ল এইটো তোমাৰ মই সাপোজ এলো কৰি দিলো ঠিক তেনেকৈ এতিয়া যদি মই 500 আছে 500 জানো 1000 কৰি দিও এন্টাৰ লগালগ টোটালটো নিজে নিজে বদল কাৰণ মোক কলো কি হতক এক্সেলত যে মোক এই সেলটোত এই তিনটা বক্সত এই তিনটা বক্স মানে সেল এই তিনটা সেলত জি ভ্যালুৱে বহাও মোক ইয়াৰে টোটালটো ইয়াতে লাগিবই তো ইয়াতে তুমি কি ভ্যালু বহা এটো ডাজ নট ম্যাটাৰ এক্সেলে চাব কি এটা তুমি কি বহাইছা এই গুটেখিনি টোটাল কৰি পেলাই ইয়াতে দেখা দিব ঠিক তেনেকৈ মই যদি এটাও কৰো টোটাল এপ্ৰিল এজাম পেজ সৰি ফৰ্মুলা অটো সাম ক্লিক কৰি দিম দে বক্স টু সিলেক্ট কৰিব দিব মই বক্স এটা সিলেক্ট কৰিলো এন্টাৰ অটোমেটিক্যালি 60 আহিল ঠিক আছে সো দিস ইজ দা সবতকে বেসিক এন্ড সবতকে ইম্পর্টেন্ট যোনটো ফাংশন হয় অটো সাম মানে ভিডিও দিব পাৰা কবাতে যদি চাইছা বা পিছত ভিডিও চালে হয়তো গম পাই যাবা ফৰ্মুলা যে সবতকে ইম্পৰ্টেন্ট অটো সাম মানে অটোমেটিক্যালি ক্যালকুলেট দা সাম অফ দা সেলস which we select যিকোনো সিলেক্ট কৰা সেলস বিলাকৰ অটোমেটিক্যালি ক্যালকুলেশনটো লৈ লয় আৰু তোমাৰ চেঞ্জ কৰি থাকিলে অটোমেটিক ইয়াতেও চেঞ্জ হৈ যাব তেনেকুৱা